কলগছ কাটি সেই খেৰ কাটি এনেকৈ গুড়ি কৰি দিব পৰা এটা মেচিন কেৱল খেৰ নহয় এনেকুৱা ঘাঁহ মেচিনাৰে হওক বা যিকোনো ধৰণৰ ঘাঁহ কাটি একেবাৰে কৰি দিব পাৰে ই গুড়ি আৰু ধৰক একেবাৰে চাফা চাউল ইয়াত পাব আপোনালোকে আৰু ইয়াত পোৱা যায় হাস্কাভাৰ্নাৰ মেচিন যিটো হ'ল ইউৰোপৰ ভিতৰত আটাইতকৈ ভাল ব্ৰেণ্ড আটাইতকৈ নাম থকা ব্ৰেণ্ড আছো মই শোণিতপুৰ কৃষি কেন্দ্ৰ য'ত কেৱল ব্ৰেণ্ডেড মেচিনাৰী পোৱা যায় দেখা পাইছে হণ্ডা হাস্কাভাৰ্না ASPEE আৰু ষ্টিলৰ মেচিন তেওঁলোকে গুৰুত্ব দিয়ে ছাৰ্ভিচিঙৰ ওপৰত কেৱল মেচিন বিক্ৰী কৰাই নহয় প্ৰত্যেক মেচিনৰ লগত আপোনালোকে পাব কিমান দিনৰ 2 বছৰৰ সাৰ্ভিস ওয়াৰেন্টি আছে মোৰ লগত সপ্তাহিকাৰ ভিতৰত আমি দেখাও গুটেই বস্তুখিনি কেনেকুৱা দাদা স্বাগতম জনাইছো ধন্যবাদ লোকেশনটো প্ৰথম কৈলক কোনটো হৈ আমি আছো আমি এতিয়া বৰ্তমান আছো সুনিতপুৰত কেতেকিবাৰী এৰিয়াত হয় আৰু প্ৰাঞ্জল আমাৰ মই নিজে কৃষি স্নাতক হয় তাৰ পিছত মই যোৱা 15 বছৰ ধৰি খেতিৰ লগত জড়িত আৰু বহুত কৃষকৰ লগত মানে ফিল্ডত কাম কৰিছো তাৰ পিছত যেটো অনুভৱ যে মেচিন যদি ভাল কোৱালিটি নহয় বহুত প্ৰবলেম আহে তো আমাৰ ফোকাস হল গুড কোৱালিটি মেচিনছ আৰু 2 বছৰৰ সাৰ্ভিস ওয়াৰেন্টি ওকে যিকোনো ধৰণৰ মেচিনত আমি দেখা পাও 1 বছৰৰ সাৰ্ভিস ওয়াৰেন্টি ইয়াত কিন্তু আমি দেখা পাম 2 বছৰৰ সাৰ্ভিস ওয়াৰেন্টি এয়া দেখিছো নহয় হাস্কাভাৰ্না আজি হাস্কাভাৰ্নাৰ বিষয়ে ডিটেইল জানিম কাৰণ মই খুব শুনি আছো যে হাস্কাভাৰ্নাৰ মেচিন বহুত ভাল হাস্কাভাৰ্নাৰ খুব ভাল কোৱালিটিৰ হয় তেওঁলোকৰ সুইডেন মেক হয় আৰু এটো মেচিন হয় 6 HP ৰ মেচিন যেটো আপোনাৰ ড্ৰাইল্যান্ড যেটো আমি কওঁ যে বাম খেতিৰ কাৰণে আৰু দ খেতিৰ কাৰণে দুইটা খেতিতে ভাল ধৰণে উপভোগ কৰিব ইউজ কৰিবলৈ পাৰিব আৰু তাৰ লগতে আমি বেলেগ বেলেগ কোম্পানীৰ মেচিনো ৰাখিছো আৰু হাস্কাভাৰ্নাৰ কোৱালিটিৰ এটা কথা হ'ল যে এটো যথেষ্ট ফুয়েল এফিচিয়েন্ট আৰু তেলৰ মাত্ৰা খুব কম পৰিমাণৰ তেলত বেছি পৰিমাণৰ মাটি আপোনালোকে চহাবলৈ পাৰিব ওকে এফালে চাও এফালে দেখিছো হাস্কাভাৰ্নাৰ ৱাটাৰ পাম্পৰ কথা বলে এটো 3 ইঞ্চি হাস্কাভাৰ্নাৰ ৱাটাৰ পাম্প যেটো 6 HP ৰ হৈতে আহে ইয়াৰ প্ৰায় 5-6 বছৰলৈকে মই একো ধৰণৰ প্ৰবলেম কোনো দিন দেখা পোৱা নাই যোৱা 5 বছৰৰ পৰা মই হাস্কাভাৰ্নাৰ মেচিন বিকি আছো তে ভাল কোৱালিটি যদি মেচিন লবলৈ বিচাৰে সুনিতপুৰ কৃষি কেন্দ্ৰত আহি আপোনালোকে হাস্কাভাৰ্নাৰ মেচিন লবলৈ পাৰিব ওকে এটো হৈ গল দেখিছনা ৱাটাৰ পাম্প এফালে হৈ গল এয়া হাস্কাভাৰ্নাৰ এটো হাস্কাভাৰ্নাৰ নহয় বহুতে বিচাৰে যে অকমান ফ্ৰেন্ডলি যেটো মেচিন হয় ইজি টু অপাৰেট বহুত বয়খিয়াল মানুহ আমাৰ ব্ৰাছ কাটাৰ যেটো ঘাঁহ কটাৰ ক্ষেত্ৰত কাম কৰিবলৈ বিচাৰে তেওঁলোকৰ কাৰণে এই চকাগিটা থকাৰ কাৰণে যথেষ্ট সহজ হৈ পৰে কামখিনি কৰাত গতিকে এটো এটা আপোনাৰ ব্ৰাছ কাটাৰ যেটো ঘাঁহ কাটিবৰ কাৰণে আপুনি ব্যৱহাৰ কৰিব পাৰিব আমাৰ লগত আছে অকমান কম ৰেঞ্জত কিছুমান হয়তো কৃষকে বিচাৰে যে কম ৰেঞ্জৰ আমাক মেচিন লাগে তো হে কম ৰেঞ্জৰ মেচিনৰ ভিতৰত আছে আমাৰ হানি গ্ৰীণ টেকৰ মেচিন আৰু আপুনি ইয়াত লক্ষ্য কৰিব যে প্ৰতিটো মেচিনত আমাৰ এনেকৈ কাৰ্ড দিয়া আছে দুটা ফোন নম্বৰ আছে ফোন কৰক এদিনৰ ভিতৰত আপোনাৰ সাৰ্ভিসৰ যিকোনো প্ৰবলেম আমি সলভ কৰি দিম এফালে আহি গল আমাৰ গ্ৰাছ কাটাৰ এইটো গ্ৰাছ কাটাৰ খিনিও আমি ৰাখিছো লো ৰেঞ্জৰ পৰা ৰাখিছো হাস্কাভাৰ্নাৰ মেচিনো আছে ষ্টিলৰ মেচিনো ভিতৰত দেখুৱাম আপোনালোকক 8000 পৰা প্ৰায় 45000 লৈকে মানে প্ৰফেশনাল ইউজ বা ঘৰত অকমান এক কথা মাটি আছে সেইখিনিৰ কাৰণে আপোনালোকে এই মেচিনখিনি ব্যৱহাৰ কৰিব পাৰে আহক ভিতৰলৈ আহি যাওক দেখিছেনে শোণিতপুৰ কৃষি কেন্দ্ৰ কেৱল তেওঁলোকে দেখিছেনে ব্ৰেণ্ডেড বস্তুগিটাৰ ইয়াত নাম ৰাখিছে য'ত তেওঁলোকে সাৰ্ভিসৰ বাবে দাদাই নিজে ক'লে নিজে এজন এগ্ৰি মাষ্টাৰ ডিগ্ৰী এগ্ৰি বিএসসি এগ্ৰি আৰু তাৰ পিছত যেতিয়া এজনে মানুহে তেনেকুৱা দোকান এখন খোলে ডেফিনেটলি ভাল হ'ব ভাল কোৱালিটিৰ বস্তু আনিব এটা অন্নপূৰ্ণা ৰাইজক চিনাকি কৰিব নালাগে অন্নপূৰ্ণা খুব এটা পৰিচিত নাম ৰাইচ মিলৰ ক্ষেত্ৰত তো আমি অন্নপূৰ্ণা ৰাইচ মিলো ৰাখিছো যাতে বিভিন্ন ধৰণৰ অন্নপূৰ্ণা ৰাইচ মিল বিভিন্ন কেপাসিটিৰ আমি আমাৰ লগত ৰাখিছো তাৰ পিছত আহি যাও আমাৰ বহুত বাগান আছে চাহ বাগানৰ যেহেতু 50% প্ৰায় আমাৰ ফাৰ্মিংত জড়িত লোক চাহ বাগানৰ লগত জড়িত চাহ বাগানত আপোনাৰ হাস্কাভাৰ্নাৰ মেচিন আমাৰ লগত পাব কিষান ক্ৰাফ্টৰ পাব এগ্ৰ'সফ্টৰ পাব বহুতে ASPEE মডেলটোৰ বিষয়েও জানে গতিকে বেলেগ বেলেগ মডেলৰ মেচিন আমি ৰখাৰ চেষ্টা কৰিছো এখিনি স্প্ৰে কাৰণে ধৰি লওক আমি স্প্ৰে কৰা স্প্ৰে কাৰণে আৰু এফালে এখন আগত আমি হাস্কাভাৰ্নাৰ যিখন দেখিলো পাৱাৰ টিলাৰ যিখন দেখিলো এখন হাস্কাভাৰ্নাৰ 7 HP এখন হাস্কাভাৰ্নাৰ পাৱাৰ টিলাৰ হয় আৰু এইটো এটা বেলেগ মডেলৰ পাৱাৰ টিলাৰ আৰু আমাৰ ডিজেলৰ বহুত ৰাইজে বিচাৰে যে ডিজেলৰ মেচিন লাগে আমাক পেট্ৰলৰ নালাগে তো তাৰ কাৰণে আমি ফেলকন কোম্পানীৰ হণ্ডা ইঞ্জিনৰ ডিজেল ইঞ্জিনো ৰাখিবলৈ চেষ্টা কৰিছো তাৰ পিছত আহি গল লোন মোৱাৰ আমাৰ বহুত কলেজ স্কুল কলেজত ক্ৰিকেট ফিল্ডত ফুটবল ফিল্ডত কি হয় লোনটো প্ৰপাৰলি মেইনটেইন কৰা দৰকাৰ পৰে তাৰ কাৰণে এই লোন মোৱাৰখন যথেষ্ট সুবিধাজনক হয় এগেইন মই এটো হাস্কাভাৰ্নাৰে প্ৰমোট কৰাৰ ট্ৰাই কৰিছো কাৰণ তেওঁলোকৰ মেচিনৰ কোৱালিটি খুব ভাল পাইছো তাৰ পিছত আহি গল আমি যেতিয়া ধান কৰিলো ধৰি লওক হাল বাই মেলি ধান কৰাৰ পিছত এতিয়া আজিকালি দাৱনিৰ খুব প্ৰবলেম দাবৰ সময়ত মানে লেবাৰ পোৱা নাযায় তাৰ কাৰণে আমি ৰিপাৰ মেচিন ৰাখিছো যাতে তেওঁলোকে সহজতে কম খৰচত যেটো ধান কটাৰ কামটো হেক কৰিব পাৰে এফালে যদি সোয়া এটো হৈ গল এটা গ্ৰাইন্ডাৰ মেচিন আপোনাৰ এটো অটো সেকশন এটা থাকে আপুনি পিঠা গুৰি কৰক হালদি গুৰি কৰক এনেকুৱা ধৰণৰ গুৰি বিলাক আপুনি কৰিবলৈ পাৰিব এই মেচিনৰ সহায়ত এটো এটা খুব সৰু
এটা থ্ৰেচাৰ মেচিন মানুহে বহুত হয় ইয়াত মাল্টি ক্ৰপ থ্ৰেচাৰ হয় আৰু বহুত সহজতে আপোনালোকে সৰু এটা ইঞ্জিন দি পেলাই বা মটৰ দিও ইয়াক অপাৰেট কৰিব পাৰে এইখিনি হল বেকপেক ব্ৰাছ কাটাৰ্ছ মানে পিঠিত লৈ পেলাই যেহেতু ওজনটো যথেষ্ট হয় ব্ৰাছ কাটাৰ তেওঁলোকে পিঠিত লৈ পেলাই ব্ৰাছ কাটাৰটো ইউজ কৰিব পাৰে এই আগৰ ডখৰ লগাবলৈ বাকি আছে কাৰণ আমি গম পোৱা ধৰিব পাৰোঁ এইটো Husqvarna এইটো কি এইটো কাৰৱাছ হয় Husqvarna কোনোবা সৰু যদি ষ্টিলৰ চেইনছো ইয়াটো ষ্টিলৰ আমি নামে ক'ব নালাগে চেইনছো ক্ষেত্ৰত বেছ ষ্টিলৰ সবেই জানে আপোনালোকে এয়া ষ্টিলৰ চেইনছো আৰু এফালে এইটো লো কষ্ট ৱাটাৰ পাম্পৰ এটা ৰেঞ্জ ৰাখিছো যাতে মানে যিখিনি কৃষকে 10-12,000 টকাৰ ভিতৰতো মেচিন বিচাৰিব খোজে তেওঁলোকে আমাৰ ওচৰত এইটো ৰেঞ্জৰ মেচিন এইখিনি ৱাটাৰ পাম্প ৱাটাৰ পাম্প ওকে আৰু ইয়াত আছে আমাৰ আৰ্থগাৰ আজিকালি কি হৈছে বাগান বিলাকত যেতিয়া একেদিনাই 400-300 গাঁত খানিব দৰকাৰ পৰে তাত 6 ইঞ্চি এটা গাঁত খানিব লাগে বা হাসি পুলি বহুতে খেতি কৰে তো এই গাঁত খানিবৰ কাৰণে এই মেচিন গিটা খুব উপযোগী এটো এগেইন Husqvarna মেচিন অলপ হাই এন্ডত হয় হাই কস্টিং হয় আৰু লো কস্টিংৰো আমি মেচিন ৰাখিবলৈ চেষ্টা কৰিছো যে গাঁত খনাৰ বহুত টিডিয়াস কাম হয় যথেষ্ট কষ্টকৰ কাম বহাগ জেঠ মাহত কৰিব লগা কাম সেইটো সময়ত আপোনালোকে এইগিটা মেচিন ব্যৱহাৰ কৰি ভাল ধৰণে গাঁতবোৰ খানিবলৈ সক্ষম হ'ব ওকে ইয়াত মানে পুলিৰ বাবে গাঁতটো খানিব পাৰিব লগতে কোনোবাই যদি এটা ইলেক্ট্ৰিচিটি পোল বহাবলৈ বা যিকোনো ধৰণৰ ঘৰৰ ধৰি লওক পোষ্টৰ কাৰণে খান্দিব লাগে জেগা এইকেইটা মেচিনতে বেলেগ বেলেগ আপুনি এটাচমেন্ট আহি যাব ইয়াত বেলেগ বেলেগ এটাচমেন্ট আহি যাব আপুনি 6 ইঞ্চিৰ বিট পাব বা 12 ইঞ্চিৰ বিটো যদি ব্যৱহাৰ কৰিব খোজে তেনেকুৱা বিটো পাব ওকে আৰু দেখক আৰু এইফালে হক এটো ব্লোৱাৰ মেচিন যিবিলাক ৰাস্তাৰ বিশেষকৈ কামত প্ৰফেশনাল ইউজৰ কাৰণে আপোনাৰ ধৰি লওক ৰাস্তা সাফা কৰিবৰ কাৰণে যেতিয়া কনষ্ট্ৰাকচনৰ কাম চলে এই ব্লোৱাৰ মেচিনটো খুব ব্যৱহাৰ হয় ওকে তো এই সাফা কৰা আমি দেখো যে ৰাস্তাত ধুলি বিলাক অটৰাই থাকে সেইটো মেচিন ন এইটো ব্লোৱাৰ মেচিন হয় ওকে এইফালে এটা ভাল বস্তু দেখিছো এইটো আপোনালোকে দেখা পাব এইফালৰ পৰা যদি দেখাও এয়া হৈ গল আপোনালোকে চাওক এয়া আমাৰ মাকৈ গুছোৱা জন হেৰি ন মাকৈ গুছোৱাটো এটা কষ্টকৰ কাম আকৌ মাকৈটো কেতিয়া হাৰভেষ্ট কৰে আমাৰ মানুহে বাৰিষাৰ সময় তো বাৰিষা যেতিয়া কম সময় থাকে বাকলি গুছাব লাগে তো গুটি গুছাব লাগে তো বাকলি গুছোৱা আৰু গুটি গুছোৱাৰ যেটো গুটি পৃথক পৃথক কৰা কাম এই দুইটা কাম এই মেচিনটোৰ জৰিয়তে আপুনি কৰিবলৈ পাৰিব ওকে এইটো মেচিনৰ ভিতৰত কৰিবলৈ পাৰিব ওকে আৰু এইফালে আমাৰ আছে এইটো এটা N70 Pro Max ৰাইচ মিল বহুতে ভাবে যে প্ৰফেশনাল এটা মই ৰাইচ মিল বহাম এটা ডাঙৰ সেটআপ কৰিম এজন যুৱকে ভাবে যে মই কমাৰ্শিয়ালি ৰাইচ মিলিংৰ কাম কৰিম তেওঁৰ কাৰণে N70 Pro Max মিলটো খুব উপযোগী লেবাৰ কম লাগে ইয়াত এটা সাকশন আহে অটো সাক কৰি পেলাই ইয়াত বস্তুটো লৈ যায় তাৰ পিছত ইয়াত আপোনাৰ ডিস্টোনাৰ থাকে পাথৰ সাথৰ অটৰাই পেলাই খুব ধুনিয়াকে পলিশড ৰাইচ আপুনি ইয়াতে পাবলৈ সক্ষম হ'ব আৰু ইয়াৰ ক্ষেত্ৰত আমি আকৌ কওঁ যে আপুনি মেচিনটো লৈ গৈ লগোৱাৰ পৰা আৰম্ভ কৰি নেক্সট অহা 2 বছৰৰ ভিতৰত যিকোনো সমস্যাৰ সন্মুখীন হলে আমি সদায় কৃষকৰ লগত আছো সদায় সহযোগত আছো ওকে নেক্সট আমি এটা খুব মেচিন ভাল দেখিছো যত কাৰেন্টৰ প্ৰবলেম আছে মই বিশেষকৈ মই যেটো অনুভৱ কৰিছো যে মাজুলী বা যিকোনো নদী কাষৰীয়া অঞ্চল বিলাকত ইলেক্ট্ৰিচিটি এটা বিৰাট ডাঙৰ সমস্যা তাৰ কাৰণে কি হয় মিল বিলাকত তেওঁলোকে বহুত কষ্ট পায় ইলেক্ট্ৰিচিটিৰ অভাৱ থাকে তো এটা এটা ইঞ্জিনৰ হৈতে আহে কামা ইঞ্জিনৰ হৈতে সেলফ স্টাৰ্ট মহিলায়ো ইউজ কৰিবলৈ পাৰিব তো এই মেচিনটোত প্ৰায় ঘণ্টাত 600 কেজি ধান আপোনালোকে মাৰিবলৈ পাৰিব আৰু 600 কেজি ধানৰ প্ৰডাকচনৰ কাৰণে আপোনাৰ প্ৰায় 1 পৰা 1.5 লিটাৰ তেলৰ ভিতৰত আপুনি কৰিবলৈ পাৰিব খুব উপযোগী মেচিন এটা বিশেষকৈ যিবিলাক এৰিয়াত ইলেক্ট্ৰিচিটিৰ অভাৱ সেই এৰিয়া বিলাকত এই মেচিনটো খুব ব্যৱহাৰ উপযোগী এটো এটা পলিশাৰ হয় এটো মানে আপোনাৰ ডিজেল ইঞ্জিন ন হয় ডিজেল ইঞ্জিন ডিজেল কামা ইঞ্জিন তাৰ লগত এটো N70 বুলি কয় এটো কিমান মটৰটো কিমান স্পিড আছে ইয়াতে আপোনাৰ 10 HP আমাৰ ইঞ্জিন আছে ইয়াতে আপুনি 10 HP মটৰো লগাব পাৰে যত ইলেক্ট্ৰিচিটিৰ সুবিধা আছে তেওঁলোকে মটৰ লগাব আৰু নহলে ইঞ্জিন দি পেলাই এটো অপাৰেট কৰিব ওকে মানে ডুৱেল পাৰপজ কৰি লব পাৰে ডুৱেল নিজৰ দৰকাৰ হলে আপোনালোকে ডিজেলটো চলাব পাৰিব আৰু দৰকাৰ হলে আপোনালোকে ইয়াক ইলেক্ট্ৰিচিটিলৈ কনভাৰ্ট কৰি লব পাৰিব আৰু এফালে খুব ধুনিয়া কেইটামান মেচিন দেখা পালো তো এইবোৰ আমাৰ ফুড প্ৰসেসিংৰ কিছুমান মেচিনছ ৰখাৰ চেষ্টা কৰিছো ফুড প্ৰসেসিং যেহেতু এতিয়া সৰু সৰু হোটেল চলাই কোনবা মহিলাসকলে বা বহুতো চৰকাৰী PMFME যেটো যোজনা তাত বহুতো সা সুবিধা দিয়া হৈছে তো তেওঁলোকে বহুত ওভেন হয় বা তেনেকুৱা ধৰণৰ কেক বনাব বিচাৰে কোনবা বিস্কুট বনাব বিচাৰে তাৰ কাৰণে তো আমাৰ ওচৰত ওভেন আছে তাৰ পিছত আমাৰ ওচৰত আছে ড্ৰায়াৰ মেচিন আপুনি বোলে খুব বেছিকৈ আচাৰ বনায় আপুনি কমাৰ্শিয়ালি আচাৰৰ ব্যৱহাৰ কৰিব বিচাৰে তাৰ কাৰণে ড্ৰাইঙৰ কাৰণে আপুনি এটা ড্ৰায়াৰ ব্যৱহাৰ কৰিব পাৰে এইটো এটা অলপ ডাঙৰ স্কেলৰ যেটো বিস্কুটৰ বা কাপ কৰিব বিচাৰে তেনেকুৱা ধৰণৰ ওভেনৰ বেকাৰী কাৰণে ব্যৱহাৰ হয় ওকে আৰু বেকাৰী কাৰণে এটা বস্তু বেকাৰী কাৰণে এইটো এটা আপোনাৰ ময়দাটো যেটো ৰাতিপুৱা বহুত কষ্টকৰ হয় ডাঙৰ হোটেল বিলাকত বা ডাঙৰ বিস্কুটৰ ফেক্টৰী বিলাকত তো এইটো ময়দাটো আপুনি যেটো মিক্স কৰিবৰ কাৰণে এইটো এটা
আটা নিডাৰ বুলি কয় এই মেচিনটো ব্যৱহাৰ কৰিব মেচিন বুলি কয় নেকি বনোৱা মেচিন মেচিন বুলি কয় ইয়াতে মানে আপোনালোকে আটা বা ময়দা দিলে ই ধুনীয়াকৈ হাতেৰে কষ্ট কৰিব নালাগে মিক্স কৰি দিব সেইফালে দেখিছো এটা পটেটো পিলাৰ এইটো হয়তো হয় আপোনাৰ যিটো বাকলি গুচাবৰ কাৰণে পটেটো পিলাৰ ব্যৱহাৰ কৰিব পাৰে বেলেগ বেলেগ কেপাচিটিৰ আহে 5 কেজিৰ আহে 10 কেজিৰ আহে ওকে এটো মানে আলু যিমান পটাপট গুচাব পাৰিব আলু সেইফালে এইখিনি হল স্প্ৰেয়াৰ এতিয়া ধৰি লওক আপোনাৰ সৰু খেতি আছে ঘৰত অকমান লন এখন আছে তাত আপুনি স্প্ৰে কৰিব বিচাৰে পানী দিব বিচাৰে তাৰ কাৰণে সৰু স্প্ৰেয়াৰ পালে তাতকে অলপ ডাঙৰ স্প্ৰেয়াৰ ল'ব পাৰে বহুতৰ মাজত আজিকালি হাতেৰে ইউজ কৰা স্প্ৰেয়াৰতকে বেটাৰী স্প্ৰেয়াৰ ভাল পায় তো বেটাৰী স্প্ৰেয়াৰ এটা ৰেঞ্জ আমি ৰখাৰ চেষ্টা কৰিছো ওকে তো ইয়াত হৈ গল আপোনাৰ ব্ৰাছ কাটাৰ্স খিনি আমাৰ এগেইন বাহিৰত আপোনালোকৰ যেটো কথা পাতিছিলো ব্ৰাছ কাটাৰ্স আমাৰ লো ৰেঞ্জৰ ব্ৰাছ কাটাৰ কিছুমান আপুনি ব্যৱহাৰ কৰিব পাৰে এখিনি প্ৰায় 8-10,000 টকাৰ ভিতৰত একিটা ব্ৰাছ কাটাৰ পাব পাৰিব ওকে এটো আৰু এটো এটা মাল্টিপাৰপাস ইঞ্জিন মানে আপুনি ধৰি লওক কোনোবাই নাৱত চলাবৰ কাৰণে যেটো সৰু ইঞ্জিন ব্যৱহাৰ কৰিব খোজে তেওঁ লগাব পাৰে থ্ৰেচাৰত লগাব পাৰে বিভিন্ন ক্ষেত্ৰত আপুনি এই ইঞ্জিনটো ব্যৱহাৰ কৰিব পাৰে যাৰ আপোনাৰ 6.5 HP ইঞ্জিন হয় এটো এগেইন হাস্কাভাৰ্নাৰ ইঞ্জিন আমি ৰাখিছিলো ওকে কোনোবাই বিচাৰিলে মানে এটো ইঞ্জিনটো লৈ তেওঁ কিবা বনাম বুলি কলো মানে কিবা যদি তেওঁ নিজে মেচিন এটা বনাম বুলি ভাবো এই ইঞ্জিনটো লৈ পিনি মানে তেওঁ মেচিন এটা বনাব পাৰিব হয় এই হাস্কাভাৰ্নাৰ ইঞ্জিনটো লৈ পেলাই আপুনি যিকোনো তেনেকুৱা আৰপিএম টো যদি নিজে সেট কৰি ল'ব পাৰে তেনেকে বেলেগ বেলেগ ক্ষেত্ৰত এই মেচিন ইঞ্জিনটো ব্যৱহাৰ কৰিব পাৰিব এইফালে এটো হৈ গল পালভাৰাইজাৰ পিঠাগুৰি কৰিবৰ কাৰণে খুব এটা সুন্দৰ মেচিন খুব ভাল ধৰণে কৃষকসকলে এতিয়া চলাই আছে বিশেষকৈ মাঘ বিহুৰ সময়ত আমি দেখা পাওঁ যে পিঠাগুৰি কৰা এটা খুব ৰাইস মিল বিলাক সেটআপ থকা জায়গাত এটো পিঠাগুৰিৰ কাৰণে খুব ইউজ হয় আৰু এয়া হৈ গল এটো আপুনি চাগে চিনি পাইছে ইমান দিন এটো আপোনাৰ চাহ গছৰ মানে পাত কাটিবলৈ চাহপাত উঠাবলৈ যে হাতেৰে প্লাকিং কৰিব নালাগে মানে এনেকে কৰিব পাৰে না এটো হেতু কামতে ব্যৱহাৰ হয় হেতু কামতে ব্যৱহাৰ বা এয়া দেখিছো বহুত গিলা ৰেঞ্জ দেখিছো বেলেগ বেলেগ ধৰণৰ আছে মানে এটা কি হৈছে বহুতে এসপিৰ বিচাৰে বহুতে আহি নাচি কোম্পানীৰ বিচাৰে বহুতে এগ্ৰোসফটৰ বিচাৰে যাতে কোনো উভতি যাব লগা নহয় মানে চয়েস কাস্টমাৰৰ হাতত যাতে থাকে হেতু আমি ট্ৰাই কৰিছো ইয়াতে ওকে এফালে আকৌ আহি গল হন্ডাৰ জেনাৰেটৰ এটা লৈ পেলাই তেওঁ এইটো বাকি ওয়াটাৰ পাম্পস খিনি আছে হাস্কাভাৰ্নাৰ বাপৰে প্ৰাঞ্জল এটো হল হাস্কাভাৰ্নাৰ 1 HP মেচিন মানে সৰু ওয়াটাৰ পাম্প কঠিয়ানি পানী হিচিবৰ কাৰণে খুব এটা উপযোগী সাইকেলখনতো পিছফালে লৈ যাব পাৰে বান্ধি পেলাই আৰু খুব উপযোগী হয় এটো কাৰণে যে আপোনাক সৰু কঠিয়ানি হওক সৰু খেতি কৰিছে তাৰ কাৰণে হাস্কাভাৰ্নাৰ এটো 1 HP মেচিন তাতকৈ অলপ ডাঙৰ মেচিন এটাও ল'ব পাৰে এটো 1.5 HP ৰাহে প্ৰায় 30,000 লিটাৰ পানী ঘণ্টাত দিব পাৰিব আৰু ইয়াৰ পিছত আছে এইগিটা আপোনাৰ ষ্টিলৰ প্ৰুনাৰ মানে চাহ বাগানৰ লগত খেতি কৰা ষ্টিল বুলি ক'লে প্ৰুনাৰ বহুত কৃষকেই জানে এই প্ৰুনাৰটো আমি ৰাখিছো যিটোৰ দ্বাৰা আপুনি কলম কৰা কামটো খুব সহজে কৰিব পাৰে এটো কলম কৰা ন আৰু এটো হল আপোনাৰ আকৌ পাতটোলা মেচিন বাপৰে এটো বহুত ডাঙৰ পাতটোলা মেচিন কি হয় কিছুমানে কমাৰ্চিয়েল যেতিয়া আপোনাৰ অকমান ডাঙৰ এৰিয়াত কাম কৰে তাৰ কাৰণে পেট্ৰল ইঞ্জিনটো প্ৰিফাৰ কৰে বহুতে বেটাৰীটো প্ৰিফাৰ কৰে বহুতে কয় কি মোক যদি 10-15 বিঘা আছে মই এটা পেট্ৰল ইঞ্জিনে চলোৱা মেচিন ব্যৱহাৰ কৰিম তো ইয়াত আপোনাৰ বেগ থাকিব ইয়াত এখন ফেন থাকে পাতটো কাটি যাব আৰু ভিতৰত বেগ হৈ সোমাই বেগত অটোমেটিকলি সোমাই গৈ থাকে ন বা আৰু এটো হল আপোনালোকে গম পালে এয়া হৈ গল আমাৰ কলম দিয়া চাহ বাগানত যি কলম দিবলৈ লাগে এয়া লগাই পিনি আপোনালোকে খুব সুন্দৰকৈ কলম দিব পাৰে এতিয়া মূল কথা হল মেচিন আমি বহুত দেখিলো যেহেতু তেওঁ নিজে খেতিৰ লগত জড়িত নিজে খেতিৰ বিষয়ে পঢ়ি আজি কৃষকৰ এই প্ৰবলেমটো সলিউশন কৰিবলৈ আহিছে বিভিন্ন ধৰণৰ মেচিন আমি দেখিলো মূল মেচিনৰ ক্ষেত্ৰত এটাই সমস্যা যে মেচিনটো লোৱাটো সমস্যা নহয় কৃষকৰ বাবে মূল সমস্যাটো হল ইয়াৰ আফটাৰ সেলছৰ পিছত সাৰ্ভিসিং কিনি কিবা এটা যদি বেয়া হয় সেই মেচিনটোৰ সাৰ্ভিসিং কিন্তু মূল কথা সেই ক্ষেত্ৰত ব্যতিক্ৰম হল Xenon গ্ৰুপ তেওঁলোকৰ বিভিন্ন স্থানত অসমৰ তেওঁলোকৰ শ্বৰুম আছে আমি আছো আপোনালোকে আগতেই গম পালে শোণিতপুৰত কৃষি কেন্দ্ৰত আপোনালোকে কেনেকৈ সলিউশন কৰিব কৃষকৰ এই মূল সমস্যাটো এইটো আপুনি ঠিকে কৈছে যে বহুত প্ৰবলেম আহে এটা মেচিন যেতিয়া চলাবলৈ যায় বিভিন্ন ধৰণৰ সমস্যাৰ সৃষ্টি হয় তাৰ ফলত আফটাৰ সেল সাৰ্ভিস যেটো বহুত ইম্পৰ্টেন্ট হয় তাৰ কাৰণে আমাৰ ওচৰত এটা সম্পূৰ্ণ টিম আছে যি টিমটোৱে আপোনাৰ বেলেগ বেলেগ ক্ষেত্ৰত ধৰি লওক সৰু সৰু সমস্যা ফোনত সলভ কৰিব পাৰি নেকি ফিল্ডত যাব লগা হ'ব পাৰে নেকি বা শ্বৰুমত আনিব লাগিব নেকি সাৰ্ভিস চেণ্টাৰত আনিব লাগিব নেকি তেনেকে ধৰণে বিভিন্ন ক্ষেত্ৰত আমাৰ কাস্টমাৰসকলক সহায় কৰিবৰ কাৰণে আমি এটা Xenonৰ সম্পূৰ্ণ টিম ৰাখিছো আৰু নিয়াৰ এবাউট 40% আমাৰ এমপ্লয়িজ টেকনিক্যাল সাৰ্ভিসৰ কাৰণে আমি হায়াৰ কৰো তো হেতু স্ট্ৰেটেজি দি পেলাই আমি চেষ্টা কৰিছো যে কৃষকৰ যিখিনি সমস্যা মেচিনক লৈ সেইখিনি সমাধান কৰিব পাৰো এয়া আছিল আজিৰ ভিডিও গোটেই কনসেপ্টটো দেখালো আৰু হাস্কাভাৰ্নাৰ যেটো মেচিন দেখালো হাস্কাভাৰ্নাৰ মেচিন কোনে ব্যৱহাৰ কৰিছে এই বিষয়ে কমেন্ট কৰি জনাবলৈ নেপাহৰিব আৰু হেইজনেও জনাব যিজনে ব্যৱহাৰ কৰিছে যাতে তাৰ ৰিভিউ আমাৰ পায় আমাৰ ৰাইজে উপকৃত হ'ব পাৰে এটা ব্ৰ্যান্ডেড হাস্কাভাৰ্নাৰ নিচিনা এটা ব্ৰ্যান্ডৰ মেচিন লৈ পিনি
আজি মই আছিলোঁ তেজপুৰৰ কেতিকীবাৰীৰ জেনন গ্ৰুপৰ শোণিতপুৰ কৃষি কেন্দ্ৰ বিভিন্ন ধৰণৰ জেগাত তেওঁলোকৰ শ্ব'ৰুম আছে তাতে যোগাযোগৰ নাম্বাৰ দিয়া আছে স্ক্ৰীনত তাতে আপোনালোকে যোগাযোগ কৰি লৈ তেওঁৰ লগত আৰু সবিশেষ কোনোবা এটা মেচিনৰ বিষয়ে বা তাৰ প্ৰাইচ তাৰ সাৰ্ভিসিং তাৰ ওয়াৰেণ্টিৰ বিষয়ে সবিশেষখিনি জানিব পাৰিব ধন্যবাদ থাকিল থ্যাংক ইউ আৰু ভিডিঅ'টো আপোনালোকে কৃষক বন্ধুৰ মাজত শ্বেয়াৰ কৰিবলৈ নেপাহৰিব আৰু তেজপুৰৰ পৰা কোনে কোনে চাইছে শোণিতপুৰৰ পৰা কোনে কোনে চাইছে কমেণ্ট কৰি জনাব যাতে ময়ো গম পাওঁ ক'ৰ পৰানো মানুহবিলাকে চাই আছে ধন্যবাদ থ্যাংক ইউ